তো গাইস এইয়া হৈছে আপোনাৰ হাইড্ৰ প্ৰজেক্ট ডেম টো সো এফালে চাও পাৰি দেখিছে মানুহ সানো হোমাব নিদি এতিয়া এন গাইস আমি যেতিয়া পইচা দিছিলোঁ বাইদেউজনীক তেতিয়া আমি ৰিসিভৰ কথা কৈছিলো যে ৰিসিপ্টটো দিওক আমি পইচা দিতে 50 টকা কি ফার্স্টত আমি দিয়া নাছিল হসা কথা কব গলে 1000 লব বাট আমি যেতিয়া বটিঙত 1000 টকা দি উঠো তাৰ পাছত যদি আপোনাৰ বটিঙত যদি আমাক লৈ গৈ যদি ক'বাত ঘূৰলৈ লৈ গৈ যদি কৈ দিয়ে যে আৰু পইচা দিব লাগিব নহ'লে আমি ঘূৰাই নানো বুলি কৈলেতো দিগদাৰ আছে নদীটোৰ নাম কি আছে আপোনালোকক ৱেলকাম জনাইছো ইয়াৰ পৰা চ' এয়া হৈছে আপোনাৰ হাইড্ৰ প্ৰজেক্ট দয়াং হাইড্ৰ প্ৰজেক্ট আৰু ইয়াতে আমি ৰখি আছিলোঁ অথনিৰ পৰা আৰু এনেকুৱা গৰম হৈছে ন ত' মানে সেইটো কাৰণে ৰাইডিং জেকেটটো অলপ খুলি লৈছোঁ বেগত বেগটো আনিলোঁ কাৰণে ভাল হ'ল ত' ইয়াতে বেগত ভৰাই মেলি এতিয়া আমি তললৈ নামিম বুলি ভাবিছোঁ সেইফালে এইফালে নামি যাম এতিয়া এই ৰাস্তাটো অলপমান বেয়া আপোনালোকে আগতো দেখি আছে চাগে বাৰু এতিয়া নামো আৰু লগৰকেইটা এইফালে ফটোটো ক্লিক কৰি আছে তাহাঁতি এতিয়া যাবলৈ লৈছোঁ আৰু ইয়াৰ পৰা ত' এইফালে আপোনাৰ হেলিপেড এটা আছে সেইফালে এইফালে ইয়াৰ পৰা দেখা নাই বাৰু বাট বহুত গৰম বে এতিয়া এন গাছ এখন দোকানতে আপোনাৰ সোমালোঁ আমি সোমাই মেলি এতিয়া আমুল লৈছোঁ ত' এইফালে চানা তানা অলপ খাই লওঁ ইয়াতে ৰেষ্ট চেষ্ট লৈ মেলি এতিয়া তললৈ গুচি যাম আৰু এইফালে অলপ ইয়াতে জিৰণি হৈ আছে বাকী এতিয়া খাওঁ অঁ ইয়াত অলপমান ঠাণ্ডা পাইছোঁ বাৰু দেই গছ গছনিবোৰ ইয়াত মানে ডাঠকৈ হৈ আছে এতিয়া কোনফালে যায় বা তেওঁলোকে জানে আৰু অ' ইয়াত একচুৱেলি বহিব পৰা চিষ্টেম আছে ইয়াত মানুহ চানুহ আহিলে চাগে টেন চেন লগাই থাকিব পৰা অৱস্থা মানে পাৰি চাগে দেই তেতিয়া ইয়াৰ পানীবোৰ কিন্তু বহুত চালিয়া হৈ আছে মানে কালাৰ ব্লু ব্লু হৈ আছে গোটেইখিনি অল ৰাইট গাইছ এতিয়া আমি এইফালেদি আহি আহি ইয়াতে এতিয়া ৰখিছোঁ আৰু এইখন নদী আপোনাৰ যিহেতু হাইড্ৰ প্ৰজেক্টৰ লগত য'ত মানে দয়াং হাইড্ৰ প্ৰজেক্ট হয় মানে তাৰ লগতে কানেকশ্যন আছে আৰু এই নৈখনৰ নাম হৈছে নাঞ্চিচি নে কি বুলি কৈছে ত' এই বাইদেউজনীয়ে ক'লে ত' আমাক একচুৱেলি ইয়াতে আপোনাৰ ফেচ ল'ব আহিছিলে ত' তেওঁলোকে মানে ইয়াতে চাফ চিকুণৰ মানে আৰু টৰিচৰ কাৰণে আপোনাৰ 50-50 এনেকৈ বাইক চাইক অহা চাৰ্জ লৈছে মানে আমাৰ প্ৰতিখন বাইকৰ 50-50 কৰি 200 টকা লৈছে মানে ত' আৰু যদি গাড়ী আনে ইয়াতে 100 টকাকৈ লয় বুলি কৈছে ত' যিহেতু ইয়াত পিকনিক চিকনিক খাব পাৰি ইয়াৰ চাফ চিকুণৰ কাৰণে এইবোৰ চাৰ্জ লৈছে আৰু তেওঁলোকে গভৰ্ণমেণ্টে যিহেতু ইয়াত চাগে এনেকৈ একো নিদিয়ে চাগে তেওঁলোকে পাব্লিকে নিজে মিলাই মেলি তেওঁলোকে কামবোৰ কৰে বুলি কৈছে বাকী একো নাই বাৰু সেয়া হৈছে আপোনাৰ নাঞ্চিচি নামটো ভুল হ'ব পাৰে বেয়া চেয়া নাপাব যদি ভুল হয় আৰু কোনোবাই যদি জানে কমেণ্ট কৰি জনাই দিলে হৈ গ'ল বাকী সেয়াই অভাৰ ভিউটো চ' এইফালে চাওঁ আমি ইয়াতে এতিয়া ধুনীয়া আছে অলপমান ৰখোঁ আৰু এইফালে মাছ ধৰি আছে চাওক এইফালে আপোনাৰ মাছ ধৰি আছে বাট ভাল লাগিছে যিমান দিনৰ ভাইবটো ইয়াত মজা পাইছোঁ আৰু যোনটো ডেম হয় সেইটো ডেমটো আপোনাৰ হাইড্ৰ প্ৰজেক্ট ডেমটো আপোনাৰ চানডে খোলা থাকি আছে চানডেহে চাগে অহাহেঁতেন দেখিলোঁ হয় বাট একো নাই বাৰু এতিয়াতো ৰদ চদবোৰ পৰা তাগৰা হৈ আছে ত' ইমান আমি ৰখি নিদিওঁ ত' তাৰে গোলাই দিম আৰু চ' লেটছ গো কিমান ল'ব গোটেইকেইটা এজনত নে বটিং কৰিবা নেকি দেৰি হৈ যাব ন দেৰ জায়গা মতলব জানাই না আসাম বেবী একপাক ঘূৰাই দিব না এইটো এই নদীটোৰ নাম কি আছিলে পুৰা মতলব ৰিভাৰ হাইড্ৰকে কানে কে না পুছলে তে দোষ লোক পুছলে তে আগৰ জেগাটো আপক বতায়েগা হ্যাঁ যেহেতু এতিয়া আমি যাবলৈ লৈছিলোঁগে তো ইয়াতে বটিঙৰ চিষ্টেম কৈছে বুলি কৈছে মানে বটিঙৰ চিষ্টেম আছে কৈছে বাট অলপ বেছিয়ে পইচা ল'ব বিচাৰিছে আমাৰ পৰা তো 1000 টকা বিচাৰিছে 1000 টকাত আৰু বটিং আমি 5-10 মিনিটৰ কাৰণে এনেই পইচাটো উৰাই নিদিওঁ বুলি ভাবিছোঁ আৰু আমাৰ সময়ো নহ'বগৈ নহ'লে যাব পাৰিলোঁ হয় একো নাই বাৰু
বাকি এটা চাই লবা লগ কিটা যদি যাম বলি কয় তো যাওয়া হবো আর নহলে তো সবকে লিয়ে মে চমক না চাহু জেসে চাঁদ আর সিতারা কস্তি সে বহনা চাহু পর ইয়ে ঢুন্ড কিনারা অন্ধেরো সে মে গুজর কে তুম রহা উজালা সব পিছে কিস না চাহতে ওকে গাইস এতিয়া উলা আহিলুগে আপনার নদীখনৰ পৰা তো এতিয়া গৈ আছোকে ডাইৰেক্ট ইতাবৰ যেহেতু আপোনাৰ দুটা টেগন মানে তিনিটা বাজিবলৈ হৈ গ'ল তো এতিয়াও আপোনাৰ মেৰাপানীলৈকে আমাৰ এক ঘণ্টামানৰ ৰাস্তা আছে এক ঘণ্টা বেছিয়ে লাগিব যিহেতু পাহাৰ ৰাস্তা তো এতিয়া আকৌ অফ ৰোডিং অলপ পাম তাৰপিছত আকৌ পকা ৰাস্তা পাম তেনেকৈ যামগৈ আৰু কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট কৰিব ব্লগবোৰ তো গাইজ এয়া হৈছে আপোনাৰ হাইড্ৰ প্ৰজেক্ট ডেমটো চ' এইফালে চাব পাৰি দেখিছে মানুহ চানুহ সোমাব নিদিয়ে এতিয়া আপোনাৰ দেওবাৰেহে খোলা থাকে বুলি কৈছে তো এইডোখৰ জেগাই হৈছে চব আপোনালোকক অলপমান মোবাইলেৰে দেখাম এণ্ড গাইজ এতিয়া ফাইনেলি অফ ৰোডিং পাৰ হৈ আহিলোঁ এণ্ড এতিয়া প্লেইন ৰাস্তা পাইছোঁ মানে অকোৱা পকোৱা বাট হ'লেও পকা যেতিয়া ভালেই আৰু বাট এতিয়া অলপমান পিক আপত যাবগৈ লাগিব যিহেতু তিনিটাই বাজি পাৰ হৈ গ'ল তো আকৌ আপোনাৰ তিতাবৰ নোপোৱাৰ আগতে ক'ৰবাত মেৰাপানীৰ ঠাইডোখৰত মানে নহ'লে বৰহোলামানত আপোনাৰ ভাত খাব লাগিব কাৰণ খোৱা নাই একো খালী পেট হৈ আছে এতিয়ালৈও বাকী এয়া চাওক এতিয়া অলপমান পিক আপ হ'ব মোচন দেখিব আপোনালোকে বাইক চলোৱাৰ বাকী এইবোৰ পাহাৰৰ ভিউ চাওক এইফালে আপোনাৰ এতিয়া চাহনি পৰিলে এইফালে ৰ'দ পৰিলে এই আৰু পাহাৰীয়া জেগাবোৰত সেইটোৱে বেলেগ মানে এটা ছাইডে বৰষুণ কেতিয়াবা পৰে এটা ছাইডে কেতিয়াবা ৰ'দ পৰে তেনেকুৱা টাইপ হৈ থাকে আমাৰ ফালে হ'লেও মানে ইয়াত মানে অলপ বেলেগ হয় সেইটো আপোনাৰ ইয়াৰ ৱেডাৰবোৰ বহুত মানে চেঞ্জ হৈ থাকে এণ্ড গাইজ আমি যেতিয়া পইচা দিছিলোঁ বাইদেউজনীক তেতিয়া আমি ৰিচিপ্টৰ কথা কৈছিলোঁ যে ৰিচিপ্টটো দিয়ক আমি পইচা তেতিয়া 50 টকা কি ফাৰ্ষ্টতে আমি দিয়া নাছিলোঁ সঁচা কথা ক'ব গ'লে তো তেওঁ ক'লে কি ৰিচিপ্ট নাই ডাইৰেক্ট 50 টকা এনেকৈ লোকেল চাৰ্জ বুলি কৈছে আহিলে আমি একো কৰাই নাই যে সোমাইছোঁ আৰু চাইছোঁ এনেকৈ ফটো চটো একপি দুকপি ল'লোঁ তো একো নাই তেওঁ বাৰু খুজিছে তেওঁলোকে চাগে ৰুল ৰেগুলেশ্যন তেওঁলোকৰ আছে চাগে বা সুধিলোঁ কি তেওঁলোকৰ গভৰ্ণমেণ্টৰ লগত একো কথাই নাই বুলি কৈছে তো কাৰণ মানে গভৰ্ণমেণ্টে সেইবোৰ চাফ চিকুণ কৰাৰ একো খৰচ বহন নিদিয়া কৈছে তেওঁলোকৰ লোকেল মানুহকেইটা তেওঁলোকে তুলি মেলি লেবাৰ লগাই মেলি কাম কৰাই বুলি কৈছে চ' সেইটো কাৰণে আমিও দি দিলোঁ আৰু বাকী আৰু ইমানবোৰ ইমান দূৰলৈ আহিছোঁ তো সেইবোৰ 50 টকাৰ কাৰণে এইটো কিবা কিবি ইছ্যু নিবিচাৰিলোঁ নহ'লে কি কৈছে নিদিলে আপোনাৰ ফোন চোন কৰি দিম বুলি ক'লে অলপমানে ৰুটলি কথাটো কৈছিলে ফাৰ্ষ্টত বাট পইচা চইচা দিয়াৰ পিছত মানে আকৌ আমাক মোক এক্সট্ৰাকৈ মাতি পিনে তেওঁ মানে ছাইডতে কৈছে কি ব'টিং আছে ইয়াত ব'টিং চটিং কৰিব পাৰে বাট অলপ ভয়ো লাগিলে চাওক সেই 50 টকাটোৰ কাৰণে আমাক এনেকৈ কৈছে বাট আমি যেতিয়া ব'টিঙত 1000 টকা দি উঠোঁ তাৰপাছত যদি আপোনাৰ ব'টিঙত যদি আমাক লৈ গৈ যদি ক'ৰবাত দূৰলৈ লৈ গৈ যদি কৈ দিয়ে যে আৰু পইচা দিব লাগিব নহ'লে আমি ঘূৰাই নানো বুলি কৈ দিলেতো আছে তো সেই ৰিস্কটো ল'বলৈ বেয়া পালোঁ মানে বাকী কোৱা নাই যে জেগাডোখৰ বেয়া বুলি তো সেই অলপমান ভয়টো লাগিলে কাৰণে নুছিলোঁ নহ'লে পইচাটো একো ডাঙৰ কথা নহয় বাট মই যেতিয়া অৰুণাচলত এণ্টাৰ কৰিছিলোঁ অৰুণাচলত এনেকুৱা সময়ত মই হেৰিলৈ যাব লৈছোঁ হেৰি মানে কি কয় মায়'দিয়া ফালে গৈ আছোঁহে কিন্তু এতিয়া আমি ঘূৰি গৈছোঁগৈ আৰু যিমান দিনক মায়'দিয়াতকৈ এই ৰাস্তাটো বহুত ছিকিয়'ৰ হয় আৰু মানে ভাল তো সেইটো কাৰণে ইয়াত ইমান প্ৰব্লেমটো নাই বাট মায়'দিয়াত ছিকিয়'ৰ মানে কি আনছিকিয়'ৰ হ'বলৈকে একো নাই বাট হ'লেও নিজেহে অলপ ভয়টো লাগে মানে অকলে যেতিয়া ট্ৰেভেল কৰে ন তেতিয়া আৰু গম পায় ন অকলে জাৰ্ণি কৰিলে কেনেকৈ কি হয় इन टेढ़े मेरे रास्तों पे चल रहा हूं ख्वाब लेके मंजिल हां यार पर एक बार व्यू तो साओ केने कुआ लागिसे बोल लागिसे ওকে গাইজ ফাইনেলি এতিয়া আপোনাৰ মেৰাপানী পামহি আৰু এতিয়া চেকপোষ্ট বিগিনিং আমাক ইয়াত কৰিছিলোঁ এণ্ট্ৰি কৰাইছিলোঁ নাম্বাৰ প্লেটবোৰ মানে গাড়ী নাম্বাৰবোৰ তাৰপৰা এতিয়া আহিলোঁ পাৰ হৈ এতিয়া একদম চেলাম তেলাম দিছে মানে যাব দিছে আমাক তো এতিয়াতো আপোনাৰ মেৰাপানী মেৰাপানীৰ পৰা আমি বৰহোলাত ভাত খাম দিনৰ দিনটো ভাত চাত একো খোৱাই নাই তো বৰহোলাত ভাত চাত কিবা এটা খাই মেলি মই নয়নো ডিব্ৰুগড় যাম বুলি কৈছে এতিয়া তো যদি নয়নো ডিব্ৰুগড় যায় তেতিয়া আমি দুটা চাগে একেলগে ওলাই দিমগৈ ডাইৰেক্ট শিৱসাগৰৰ ফালে মানে তো এই মই গৰিসাগৰত সোমাই দিম তো ই ডাইৰেক্ট ডিব্ৰুগড় যাব পাৰিব বাট এতিয়া দেখা যাব আৰু কেনেকৈ কি হয় টাইমবোৰ চাই লওঁ তো সিমানে কথা এতিয়া ডাইৰেক্ট যাওঁ বৰহোলা তো লেটছ গ' অল ৰাইট গাইজ এতিয়া পালোহি আপোনাৰ বৰহোলা আমাৰ এতিয়া খানা আহি গৈছে তো গোটেই দিনৰ দিনটো কোনো এটা খোৱা নাই কোনো ভাত খাই অহা নাই চাগে ন নাই খোৱা চবে ভোকে পিয়াহে আহিছে কালি অভিলাষ যাবি লাষ্ট এতিয়া ধুনীয়াছে খাম এইফালে গাহৰি মাংস একদম কাপোৰ চাপৰ ধুনীয়াছে দিছে তো খাই দিওঁ আৰু প্ৰথম তলৰ গাইজ এতিয়া আপোনাৰ ভাত চাত খাই হৈ গ'ল আমাৰ এণ্ড এতিয়া ডাইৰেক্ট আপোনাৰ তিতাবৰলৈকে গৈ আছোগৈ বৰহোলাৰ পৰা অঁ খানাটো ঠিকে আছিলে বাৰু এনে এয়া হৈছে আপোনাৰ বৰহোলা চাৰিআলি তো এতিয়া আমি ৰাইট ছাইডে যামগৈ এণ্ড মোৰ এতিয়া প্লেনিংটো চেঞ্জ হৈ গ'ল তো মই অংকুৰহঁতৰ ঘৰত থকা কথা আছিলে বাট
থাকালো নহব কিবা এটা কাম থকার কারণে মই এটা ডাইরেক্ট যামগে অকলে তো ইয়ার পর মোর ঘর লেকে আকো 55 কিলোমিটার মান হবগে 55-60 ভিতরে হবগে তো আকো এটা সলো রাইড করে যামগে যেহেতু অঙ্কুরত ঘর মোর বস্তু কিছু মান থাকি গেল মানে তো এটা আকো আনিবগে লাইব এটা নহলে সিধা সিধি উলাই দিব পাইল হয় বা দেখো না এবার এটা সোমাই মেলি এটা অঙ্কুরতর ঘর লেকে আধা ঘন্টা মান রাস্তা আছে এটা আপনার বাজিলে 6:10 6:30-40 মানত পাই যাম 7টামান বজাত তেওঁলোকৰ ঘৰ পৰা ওলাই দিম তো 8:30 বজাৰ মানে ভিতৰত ঘৰ পাই যাম তো এতিয়াতো যাওঁ অলপমান ফালন অলপ দিব লাগিব নহ'লে মোৰ বেছিয়ে দেৰি হৈ যাব এণ্ড ভিডিঅ'বোৰ কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব যিহেতু এইটো ব্লগ অলপমান পনীয়া হৈ থাকিলে যেন লাগিছে নাজানো আৰু কেনেকুৱা কি পাইছে আপোনালোকে চ' লেটছ গ' 2000 ইয়াৰ্স লেটাৰ হল ৰাইট গাইছ এতিয়া আপোনাৰ তিতাবৰ পৰা আহি আছোগৈ এতিয়া অকলে এণ্ড এতিয়া পাইছোঁহি আপোনাৰ লাদৈগড় মানে লাদৈগড় পাওঁ পাওঁ তো ইয়াতে আপোনাৰ ফিউল আপো কৰাইছিলোঁ এণ্ড গাইছ এতিয়া আপোনাৰ 8:40 বাজি গ'ল তো মানে আপোনাৰ ৰাতিয়ে আৰু তো এনেকুৱা সময়ত মানুহ শুৱে কিছুমান আমাৰ ফালে তো মই এতিয়া বাইক চলাই অকলে আহি আছোগৈ ঘৰলৈ বুলি এতিয়াও মোৰ ঘৰলৈ ডেষ্টিনেশ্যন আৰু আছে চাগে আপোনাৰ 35-40 কিলোমিটাৰমান আছে এতিয়াও মানে 35-টো এনেকৈ ছামথিং কিবা এটা আছে তো এতিয়া মোৰ আধা ঘণ্টা বেছি লাগিব তো লেটছ গ' ডাইৰেক্ট ঘৰলৈ তো ভাল হ'ব লাগে আৰু মানে একো নোহোৱা নেমেলাকৈ মানে ভালকৈ পাবগৈ লাগে তো সেইটোৱে